দুর্নীতি মুক্ত অসম গঢ়িবলৈ সরকারে যিমান পারে সিমান চেষ্টা কৰিছে, কিন্তু এতিয়া একাংশ সরকারী কর্মচারীহে দুর্নীতির সৈতে অধিক লিপ্ত হওয়া দেখিবলৈ পোৱা গৈছে। আৰু এই দুর্নীতির বিরুদ্ধে ক্ষিপ্রতারে অভিযান চলাইছে ডিরেক্টরেট ভিজিলেন্স এন্ড এন্টি কৰাপশ্যন টিমে। বন্ধু বান্ধবীসকল, আজিৰ এই ভিডিঅ'টিত আপোনালোকক দেখুৱাম উৎকোষৰ ধন গ্ৰহণ কৰাৰ সময়ত হাতেলোতে ধৰা পৰা কেইজনমান চৰকাৰী বিষয়াক। এখেত হৈছে চৰাইদেউ জিলাৰ সাপেখাতি ৰাজহচকৰ লাট মণ্ডল শ্ৰী হৰিপ্ৰসাদ দাস। উৎকোষৰ ধন গ্ৰহণ কৰাৰ সময়ত হাতেলোতে ধৰা পৰি গ্ৰেপ্তাৰ কৰে আৰু তেওঁৰ ওপৰত বৈধ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এখেত হৈছে কামৰূপ জিলাৰ নগৰবেৰা ৰাজহচকৰ লাট মণ্ডল শ্ৰী মদন নাথ। তেওঁ অবৈধ ধন ঘোচ হিচাপে গ্ৰহণ কৰাৰ সময়তে আটক কৰা হয়। এইজন কাছাৰ জিলাৰ লক্ষীপুৰৰ ৰেঞ্জ বন বিষয়া শ্ৰী দেৱব্ৰত গগৈ অবৈধ ঘোচ লোৱা সময়তে ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন টীমে ধৰা পেলায়। বন্ধু বান্ধৱীসকল, আপুনিও যদি দুৰ্নীতিৰ দৰে এনে সমস্যাৰ সন্মুখীন হৈছে, তেনেহ'লে স্ক্ৰীনত দেখা নম্বৰকেইটাত আপোনালোকে সবিশেষ জনাব পাৰিব। এইজন হৈছে নৱজ্যোতি শৰ্মা, ডিলিং এজেণ্ট কাৰ্যালয়ৰ BEO খোৱাং। ডিব্ৰুগড়ত উৎকোষ লোৱা সময়তে হাতেলোতে ধৰা পৰে আৰু তেওঁৰ ওপৰত বৈধ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এইগৰাকী হৈছে মৰিগাঁও জিলাৰ আবকাৰী অধীক্ষক শ্ৰীমতী বৰষা বৰা বৰদলৈ। তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁৰ ওপৰত বৈধ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। চ' বন্ধু বান্ধৱীসকল, উৎকোষ লোৱা আৰু দিয়া সমান অপৰাধ, সেয়েহে নিজেও সতৰ্ক হওক আৰু আনকো সতৰ্ক কৰক। আজিৰ ভিডিঅ'টো ইমানেই আছিল, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।